হেলমেট নাই জনসাধারণ শাস্তিরে হেলমেট নাই সবকে ফাইন কাটক প্রত্যেকজন যার যে কালো হেলমেট নাই সিহঁতকে ফাইন কাটক আপনার পিন্ধ হেলমেট যান বাহন আইন কেবল জনসাধারণের বাবেহে নেকি যদি সকলোরে বাবে হয় তেন্তে এওঁলোকৰ পৰা কোনে লব জৰিমনা পেছাত আৰক্ষী আইন ৰক্ষক কামত কিন্তু ওলোটা পিছফালে বহি অহা বাইদেউগৰাকীৰ মূৰত হেলমেট নাই আৰক্ষীৰ এনে কাণ্ড দেখি খঙত টিঙেৰে তোলা হৈ পৰিল ৰাইজ অবশেষত উপায়ন্ত হৈ বাইহাটা চাৰিআলিৰ আৰক্ষীয়ে জৰিমনা বিহিলে বাইক আৰোহী আৰক্ষীৰ পৰা বাইহাটাৰ পৰা শ্ৰীমন্ত দাস ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পৰীক্ষা দি আহি আপুনি তাৰ পৰা আহিছে নাপায় এনেকুৱা।